প্ৰতিটো কাহিনীয়ে কিবা এটা কৈ যায়। আহকচোন চাওঁ আজিৰ কাহিনীয়েনো কি কয়। মইনাহঁত, মই আজি তোমালোকক এটা বৰ ধুনীয়া কাহিনী শুনাম, আৰু তোমালোকে মন দি শুনিবা। আজিৰ কাহিনী হৈছে এজন মূৰ্খ ৰজা আৰু এজনী চৰাই। অয়াং নামেৰে এখন বৰ ডাঙৰ হাবি আছে, আৰু সেই হাবিখনৰ জন্তুবোৰে বৰ মিলাপ্ৰীতিৰে আছে, আৰু সেই হাবিখনতে এজনী টোকা চৰাইও বাস কৰিছিল। এদিনাখন চৰাইজনীয়ে এজোপা গছৰ ডালতে বহি জিৰণি লৈ থাকোঁতে দেখিলে যে ক'ৰবাৰ পৰা এটা জিলিকনি আহিছে, আৰু চৰাইজনীয়ে জিলিকনিৰ ফালে ভালকৈ চাই দেখিলে যে এটা সোণৰ মুদ্ৰা জিলিকি আছে। তেতিয়া চৰাইজনীয়ে সেই সোণৰ মুদ্ৰাটোৰ ওচৰলৈ আহি ঠোঁটেৰে সেই সোণৰ মুদ্ৰাটো খুটি তাৰ লগৰবোৰক দেখাবলৈ বুলি উৰা মাৰিলে। টোকা চৰাইৰ মুখত এটা সোণৰ মুদ্ৰা দেখি হাবিখনৰ সকলো জন্তুৱে ক'বলৈ ধৰিলে, টোকা চৰাই আজি ধনবান হ'ল, টোকা চৰাই আজি ধনবান হ'ল। হাবিখনৰ সকলো জন্তুৱে তেনেকৈ কোৱাত টোকা চৰাই মনে মনে ভাবিব ধৰিলে, হয়তো মোৰ ওচৰত এটা সোণৰ মুদ্ৰা আছে, মই তেনেহলে বহু ধনী। তেতিয়া টোকা চৰাই ক'বলৈ ধৰিলে, টোকা চৰাই মই ৰজাতকৈও ধনী, মই ৰজাতকৈও ধনী বুলি চিঞৰি চিঞৰি গোটেই হাবি একাকাৰ কৰিলে, আৰু যাকে য'ত যেনেকৈ লগ পায় সকলোকে সেই সোণৰ মুদ্ৰাটো দেখাই দেখাই ক'বলৈ ধৰিলে, মই ৰজাতকৈও ধনী, মই ৰজাতকৈও ধনী। এনেকৈয়ে আনন্দত উৰি আহি আহি সেই ৰাজ্যৰ ৰাজহাউলিৰ কাষ পালেহি। তেতিয়া টোকা চৰাই সেই ৰাজ্যৰ কেইজনমান চিপাহীক দেখি সেই চিপাহী কেইজনৰ আগতো ক'বলৈ ধৰিলে, মই ৰজাতকৈও ধনী, মই ৰজাতকৈও ধনী। প্ৰথমে চিপাহী কেইজনে টোকা চৰাই আনন্দতে এনেই চিঞৰি আছে বুলি কোনো ধৰণৰ আওকাণ নিদিলে, কিন্তু টোকা চৰাই চিপাহীকেইজনৰ পাছ নেৰা হৈছে। চিপাহীকেইজন যলৈকে যায় তালৈকে গৈ টোকা চৰাই বাৰে বাৰে ক'বলৈ ধৰে, মই ৰজাতকৈও ধনী, মই ৰজাতকৈও ধনী। টোকা চৰাই বাৰে বাৰে চিপাহীকেইজনৰ আগত তেনেকৈ কৈ থকাৰ ফলত চিপাহীকেইজনে সেই টোকা চৰাইজনীক ধৰি ৰজাৰ কাষ পোৱালেহি। টোকা চৰাই বাৰে বাৰে ৰজাৰ আগত তেনেকৈ গৈ থকাৰ ফলত ৰজাই সেই টোকা চৰাইৰ মুখৰ পৰা সোণৰ মুদ্ৰাটো কাঢ়ি ল'লে। ৰজা দুখীয়া নিচলা, সি মোৰ সোণৰ মুদ্ৰা কাঢ়ি ল'লে, ৰজা দুখীয়া নিচলা, সি মোৰ সোণৰ মুদ্ৰা কাঢ়ি ল'লে। টোকা চৰাইৰ মুখৰ পৰা সোণৰ মুদ্ৰাটো মহাৰাজে লৈ লোৱাৰ পাছত টোকা চৰাই বাৰে বাৰে চিঞৰি চিঞৰি ক'বলৈ ধৰিছে, ৰজা দুখীয়া নিচলা, সি মোৰ সোণৰ মুদ্ৰা লৈ ল'লে। টোকা চৰাই বাৰে বাৰে তেনেকৈ কোৱাৰ ফলত মহাৰাজে মনতে ভাবিছে, ই যে কি সমস্যা, সেইবাবে মহাৰাজে টোকা চৰাইক আকৌ সোণৰ মুদ্ৰাটো দি দিলে। টোকা চৰাইৰ এই ব্যৱহাৰত মহাৰাজৰ এইবাৰ বৰ খং উঠিল। তেতিয়া মহাৰাজে চিপাহীবোৰক চৰাইজনীক ধৰি আনিবলৈ আদেশ দিলে, চিপাহী শুনিছনে, সেই চৰাইজনীক ধৰি এতিয়াই মোৰ কাষলৈ আনগৈ, সি মোক অপমান কৰি থৈ গৈছে, মই তাক জীয়াই জীয়াই খাই পেলাম। মহাৰাজ, চিপাহীবোৰে বাৰু চৰাইজনী ধৰি আনিব, কিন্তু খোৱাৰ পাছত সি পেটতো যদি নমৰে মহাৰাজ। মন্ত্ৰী, সি যদি মোৰ পেটতো নমৰে মই তাক ধৰি নচচা হলত দিম। অঁ মহাৰাজ, তেনে কৰিলে নিশ্চয় মৰিব সি। তেনেহ'লে চিপাহীবোৰ যা, সেই চৰাইক এতিয়াই ধৰি লৈ আগৈ। মহাৰাজৰ আদেশ পাই চিপাহীবোৰে চৰাইজনীক ধৰি আনি আকৌ মহাৰাজৰ কাষ পোৱালে। এজনী সাধাৰণ টোকা চৰাই, তই মোক নিন্দা কৰিবলৈ আহ,
এইবাৰ মহাৰাজে টোকা চৰাইজনীক জীয়াই জীয়াই খাই পেলালে। মহাৰাজে টোকা চৰাইজনী জীয়াই জীয়াই খাই পেলোৱাৰ পাছত টোকা চৰাইজনীয়ে পেটৰ পৰা আকৌ মাত লগাইছে, মহাৰাজৰ পেটত গৈও চৰাইজনীয়ে বাৰে বাৰে এনেকৈ চিঞৰি থকাৰ বাবে মহাৰাজে মুঠতে শান্তি পোৱা নাই। সি মুঠতে এটাই কথা ভাবিছে, আজি ৰাতিটো যেনে তেনে কটাই ৰাতিপুৱাই মল ত্যাগ কৰোঁতে উলিয়াই তাক নচচা হুলত দিম বুলি। মহাৰাজে শুবলৈ বহু চেষ্টা কৰিছে, কিন্তু সি শুব পৰা নাই। চৰাইজনীয়ে পেটৰ ভিতৰৰ পৰা মাত লগায়েই আছে। মুঠৰ ওপৰত মহাৰাজে অশান্তিত শুবও পৰা নাই। কি যে সমস্যা! মহাৰাজে চৰাইজনীক ধৰিবলৈ লওঁতেই চৰাইজনীক খুচিবলৈ থোৱা নচচা হুলবোৰতে পৰি মহাৰাজ তাতেই মৰিল। মইনো কি কৰিলোঁ, মহাৰাজ নিজেহে পৰি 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 মৰিল। মইনো কি কৰিলোঁ। মইনাহঁত দেখিলা নহয় আজি এটা সৰু কথাৰ পৰা গৈ মহাৰাজৰ আজি কি দশা হ'ল। মহাৰাজে এটা অবান্তৰ কথাত গুৰুত্ব দি তাৰ নিজৰ ভৰিত নিজেই কুঠা মাৰিলে। সেইকাৰণে কৈছোঁ, আমিও যদি কিছুমান অবান্তৰ কথাত গুৰুত্ব দিওঁ আমাৰ নিজৰহে ক্ষতি হ'ব। দৰ্শকসকল, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে এটাকৈ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনাৰ আপোনজনলৈও ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া মই যেতিয়াই ভিডিঅ' দিওঁ তেতিয়া আপোনালোকে ন'টিফিকেশ্যন পাব। আৰু তেনেহ'লে আজি ইমানতে এৰিছোঁ আৰু এটা অন্য ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি।